হেল্ল' বন্ধুসকল, ৱেলকাম টু মাই চেনেল। আজি মই লৈ আহিছোঁ আপোনালোকৰ সন্মুখত অৰুণোদয়ৰ ফৰ্ম ফিল আপ প্ৰচেছ। তো বন্ধুসকল, ইয়াত দিয়া আছে ডিষ্ট্ৰিক্ট। ফাৰ্ষ্টত দিয়া আছে ডিষ্ট্ৰিক্ট বা জিলা। ইয়াত আমাৰ জিলা বা ডিষ্ট্ৰিক্টৰ নামটো লিখিব লাগিব। পিছত দিয়া আছে নগৰ বা গ্ৰাম। যদি আপোনাৰ নগৰ হয় নগৰত টিক মাৰিব, নহ'লে গ্ৰাম হ'লে গ্ৰাম। পিছত ডেট দিয়া আছে ডেট, আৰু ইয়াত তলত দিয়া আছে খণ্ড নাম বা নগৰ স্থান, মানে ব্লক। আপোনাৰ ব্লক কোনটো হ'ব সেইটো লিখিব। ইয়াৰ তলত দিয়া আছে গাঁও পঞ্চায়ত বা নগৰৰ নাম, গাঁও পঞ্চায়তৰ নাম লিখিব বা টাউন নেম লিখিব। ইয়াৰ তলত দিয়া আছে গাঁৱৰ ৱাৰ্ড নাম্বাৰ বা ভিলেজ নেম, ভিলেজৰ নাম লিখিব, নহ'লে ৱাৰ্ড নাম্বাৰ লিখিব। ইয়াৰ তলত দিয়া আছে লোকেলিটি ইন টাউন, মানে আপোনাৰ গাঁৱৰ নামটোৱে লিখিব ইয়াত। ইয়াৰ তলত দিয়া আছে এপ্লিকেশ্যন ফাৰ্ষ্ট নেম, মানে ফাৰ্ষ্ট নেমটো লিখিব ইয়াত, অনলি ফাৰ্ষ্ট নেম। তাৰপিছত দিয়া আছে মিডিল নেম, মানে মাজৰ যিটো নাম সেইটো ইয়াত লিখিব, আৰু লাষ্টত লাষ্ট নেম, মানে টাইটেলটো। দাস যি আছে, দাস মণ্ডল যাৰ যি, কলিতা যি হ'ব সেইটোৱে। ইয়াৰ তলত দিয়া আছে গাৰ্জেনটো নহয়, জেণ্ডাৰটো লিখিব ইয়াত। মহিলা হ'লে মহিলা, পুৰুষ হ'লে পুৰুষ, ফিমেল হ'লে ফিমেল, মেল হ'লে মেল। আৰু ইয়াত দিয়া আছে এজটো দিব লাগিব আপোনাৰ 2020 লৈকে আপোনাৰ কিমান বয়স হৈছে সেইটো লিখিব লাগিব ইয়াত। আৰু ইয়াত দিয়া আছে হাউচ নাম্বাৰটো লিখি দিব ইয়াত। আৰু ইয়াত বসতি স্থানটো লিখিবা, মানে লোকেলিটি, গাঁৱৰ নাম্বাৰটো লিখি দিলে হ'ল, আৰু গাঁৱৰ নামটো লিখি দিলে হ'ল। আৰু ইয়াত থানাটো লিখিব লাগিব, আৰু ইয়াত লিখিব লাগিব পাৰা বা ষ্টেট নেমটো লিখি দিলে হ'ল। আৰু ইয়াত আছে পিনক'ড, যিটো পিনক'ড হয় সেইটো লিখিবা, আৰু ইয়াত কণ্টেক্ট নাম্বাৰটো, মোবাইল নাম্বাৰ। তাৰ পিছৰ পেজটোত লিখিব লাগিব আমাৰ, পিছৰ পেজটোত আছে, ইয়াত আছে ফেমিলি ডিটেইলছ, মানে পৰিয়ালৰ। ফেমিলি যিটো ডিটেইলছ আছে এইটোত আছে ফেমিলি ডিটেইলছ। ওপৰত দিয়া আছে পৰিয়ালৰ নামটোত ফাৰ্ষ্টত আছে ক্ৰমিক নাম্বাৰটো লিখিবা। পিছত আছে সদস্যৰ নাম, আৰু ইয়াত আছে বয়স, লিংগ, আৰু ইয়াত আছে সম্পৰ্ক। তো ইয়াত চিৰিয়েল নাম্বাৰ য'ত আছে তাত চিৰিয়েল নাম্বাৰটো লিখিবা, 1 2 3 4 যিমান আছে লিখি গ'লে হ'ল, মানে যিমান আপোনালোকৰ ঘৰৰ সদস্য আছে। তো ফাৰ্ষ্টৰ নামটো লিখিবা এপ্লিকেণ্টৰ, মানে যিজনৰ নামেৰে এপ্লিকেশ্যনটো কৰা হ'ব তেওঁৰ নামটো লিখিবা। আৰু ইয়াৰ বয়সটো লিখিবা, বয়সৰ পিছত ছেক্সটো লিখিবা, মানে লিংগটো লিখিবা। লিংগ লিখাৰ পিছত ইয়াৰ সম্পৰ্কটো, মানে নিজৰটো হ'লে নিজে চেল্ফ। পিছৰ যেতিয়া আন এজন মেম্বাৰৰ নাম লিখিবা, তেতিয়া সেইটো ওপৰৰজনৰ সৈতে, চেল্ফজনৰ সৈতে কি সম্পৰ্ক। যদি পুতেক হয় পুতেক লিখিব লাগিব, চন, সেনেকৈ লিখি গ'লে হ'ল। আৰু ইয়াত দিয়া আছে পিছত DSWNDY। ডি মানে হৈছে ডিফৰ্চড, মানে বিবাহ বিচ্ছেদ। আৰু এছ মানে হৈছে স্বামীৰ পৰা পৃথক, আৰু ৱাই মানে হৈছে বিধৱা। আৰু ইয়াত বিকলংগ আছে। তো যদি যিটো হয় বিকলংগ হ'লে DY, বিধৱা হ'লে W, আৰু স্বামীৰ পৰা পৃথক হ'লে S, আৰু D হ'লে ডিফৰ্চ, এইটো দিলে হ'ল। ইয়াৰ তলত আছে বেংকৰ ডিটেইলছটো ভাল কৰি লিখিব লাগিব, এইটো হৈছে ইম্পৰ্টেণ্ট। ফাৰ্ষ্টত আছে IFC কোড লিখিব লাগিব, আৰু ইয়াত আছে বেংকৰ নাম যদি SBI হয় SBI দিব, আৰু বেলেগ হ'লে বেলেগ দিব লাগিব। তাৰপিছত বেংকৰ শাখাৰ নাম লিখিব লাগিব তাত। আৰু ইয়াৰ পিছত যিখিনি এইটো লাইন আছে 3 নম্বৰ পেজত ইয়াত ওপৰখিনি পঢ়ি ল'লে হ'ল, আৰু দুটা বাকচ দিয়া আছে, বাকচ দুটা টিক মাৰি দিলে হ'ল। এইটো টিক মাৰিব লাগিব। আৰু ইয়াত যিটো বাকচত দিয়া আছে ছিগনেচাৰটো, এপ্লিকেণ্টৰ ছিগনেচাৰ মাৰি ল'লে হ'ল। আৰু তলত যিটো দিয়া আছে সেইখিনি হৈছে অফিচ ৱৰ্ক, সেইখিনি অফিচে কৰিব, ফৰ অফিচ ইউজ। সেইখিনি আপোনালোকে ফিল আপ কৰিব নালাগে, সেইটো অফিচে ফিল আপ কৰিব। আৰু তলত যিটো আছে একনলেজমেণ্ট ৰিচিপ্ট, সেইটো আপোনালোকক ফিল আপ কৰি আপোনালোকৰ হাতত দি দিব এইটো।